নমস্কাৰ জনাইছোঁ সকলোকে আৰু ববি ভ্লগছৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া আহিছোঁ বিয়া খাবলৈ, তো চাই থাকক আজিৰ ভিডিঅ'টো শেষলৈকে। এয়া আহিলোঁ দোকানত আৰু গিফ্ট এটা লৈ লৈছোঁ, যিহেতু বিয়া খাব যোৱা কথা, তো গিফ্ট লৈ ল'লোঁ আৰু এয়া আহি পালে গিফ্টটো দি দিলোঁ। এয়া হৈছে কইনা, এয়া নৰ্ম, আৰু এইফালে কইনা, এইফালে, আৰু এয়া হৈছে মণ্ডপ। এইটো কলগছৰ বনাইছে ইমান ধুনীয়াকৈ, আৰু এইফালে চলি আছে বিয়াৰ নিয়ম, মানে চুৱাক চাৰা বুলি কয় আমাৰ ইপিনে। আৰু এয়া খাবলৈ লৈছোঁ ভাত, তো জলদি জলদি খাই যাব লাগিব, আকৌ ডিউটি আছে গৈ পেলাই। তো এতিয়া খাই আছোঁ ভাত, আমি চাই থাকোঁ ভিডিঅ'টো। বেটা পুৰা অকলে অকলে খাব পৰা হৈছে, এতিয়া ডাঙৰ হৈছে হেনো, মোৰ লগত নাখায় আৰু অকলে খাই আছে। এয়া দেখিছে বেটাই মিষ্টি একেবাৰতে সোমাই লৈছে মুখত, লগতে ময়ো একেবাৰে সোমাই লৈছোঁ। তো চাই থাকক আজিৰ ভিডিঅ'টো কেনেকুৱা পায় জনাব। আৰু সঁচাকৈ বিয়াখনত আহি বহুত বেছি ভাল লাগিলে। আমাৰ কি হয়তো বহুত বিয়াত মাতে, যাবগৈ নোৱাৰোঁ, তো এইখন ওচৰতে আছিল সেইবাবে গ'লোঁ। আৰু এয়া ফাইনেলি আমাৰ খোৱা লোৱা হৈ গ'ল। এয়া দেখিছে মানুহ আহিয়ে পোৱা নাই, আমি একদম ফাষ্ট কৰি পাইছোঁ, মানে আহিয়ে দুটাৰে ডিউটি আছে। আৰু ইয়াৰ এইফালে দেখিছে স্কুটিখন, এইখন দিব কইনাৰ লগত। তো বহুত বেছি ভাল লাগিল আজিৰ বিয়াখন খাই। আৰু ফাৰ্নিচাৰখিনি বহুত হেভি দিছে, তো সঁচাকৈ বহুত ভাল লাগিছে ফাৰ্নিচাৰখিনি। আৰু ইয়াত দি আছে ফটোৰ পষ্ট, ফটো মেইন যিহেতুকে। আৰু এয়া আমি খাই লৈ এতিয়া যাবলৈ ওলালোঁ। এয়া দেখিছে নহয় স্কুটিখন, এইখন কইনাৰ লগত দিব ফটো মেইন, যিহেতু এখন ফটো উঠিলোঁ আৰু এতিয়া যাবলৈ ওলাইছোঁ। তো আজিলৈ এৰিছোঁ, বাই, পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।